নমস্কাৰ মই দিগন্ত সো এটা বেলেগ আৰু নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক সকলোকে স্বাগতম জনাইছো এয়া মই বনাবলৈ গৈ আছো এটা এনালগ ওয়াটছ স্কুল প্ৰজেক্ট হয় একচুয়ালি এটো গাইস মই জাস্ট অফিচৰ পৰা আহিলো এতিয়া অলমোস্ট 11টা বাজিব তো মোৰ ভাগিনাই কৈ আছিল এটা স্কুল প্ৰজেক্ট বনাই দিব লাগে আৰু কালিয়ে সাবমিট কৰিব লাগিব সো মোৰ হাতত সময় একেবাৰে কম সো অলপ সময়ৰ ভিতৰতে বনাব লাগিব তো ঘৰতে মই কিছুমান সামগ্ৰী ইউজ কৰি এই এনালগ ওয়াচটো বনাবলৈ গৈ আছো কাৰণ হসাকে সময় নাই এতিয়া খাব বাকি আছে তাৰ পিছত হ'বলৈ আছে সো আৰু যেহেতু কালিয়ে সাবমিট কৰিব লাগিব তো জেনেতেনে আৰু বনাই দিবলৈ চেষ্টা কৰিম তো তাৰ কাৰণে মই ইয়া কি ইউজ কৰিছো আপোনালোকে দেখা পাইছে এখন কাৰ্ডবৰ্ড এখন কিছুমান সৰু সৰু প্লাষ্টিক and pencil rubber bus that's it আৰু বেলেগ একো নাই সো আপোনালোকে চাই থাকক কেনেকুৱা হয় ওয়াটছটো So guys complete হৈ গল হোৱাটছটো তো অকমান ডিজাইন কৰিব বাকি আছে বাস সো দেখাবলে আপোনালোকে ভিডিওটো মই অলপ স্পীড কৰা নাই সো জাস্ট উইদিন 10 মিনিটৰ ভিতৰতে এই হোৱাটছটো মই বনাই দিলো কাৰণ হসাকে মই এতিয়া বহুত টায়াৰ্ড সো কেনেকুৱা লাগিছে হোৱাটছটো মোক কমেন্ট কৰি জনাব আৰু আপোনালোকেও এনেকে এটা অতি সিম্পল মাধ্যমতে এনেকুৱা এটা হোমমেড মানে এটা হোৱাটছ বনাই স্কুল প্ৰজেক্টত সাবমিট কৰিব পাৰে